চেনেল দুলৈ স্বাগতম জানাইছো আজি গৈ আছো এঠাই লৈ ভাবিছো আপোনালোক অলপ ভিডিওটো দেখুৱাও আপোনালোকে ভিডিওটো চাই থাকিব কলৈ যাও কি কৰো এতিয়া আমি আহি পালো এয়া গেট পালো এতিয়া আপোনালোকক নকও আগত ভিতৰত সোমাও তাৰ পিছত আপোনালোকে চাই থাকিব এয়া গোটেই লাইনতে ফুল দেখিছে ইমান ধুনীয়া হৈ আছে এয়া আমি আহি পালো আপোনালোকে চাই নিশ্চয় গম পাইছে আমি কত আহিছো আৰু যোনে গম পোৱা নাই এয়া মই নামটো কৈ দিছোঁ বাথৌ খেৰাই ফেমিলি ৰিজৰ্ট চিৰাং ডিষ্ট্ৰিক্ট হয় আপোনালোকে আহিব পাৰে যদি অলপ খুব অনুভৱ কৰিব বিচাৰে খুবেই ধুনীয়া ঠাই হয় ইয়াত দেখিছে ধুনীয়া ধুনীয়া পিকচাৰ আঁকি থোৱা হৈছে দেখিবলৈ খুব ধুনীয়া হয় আপোনালোকে ভিডিঅ'টো চাই থাকক আপোনালোক দেখুৱাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ এতিয়া আমি গৈ আছোঁ ষ্টেডিয়ামত ষ্টেডিয়াম মানে এইটো খেলৰ কাৰণে নহয় খেল চোৱাৰ কাৰণে নহয় এইটো হৈছে ফাংচন চোৱাৰ কাৰণে ইমান ধুনীয়াকৈ বনাইছে এয়া আমাৰ চুনু বেটা বহি আছে বহিটা খুবেই ভাল লাগিছে সেইকাৰণে বহি চাই আছে ইয়াৰ পৰা গোটেই পৰিৱেশখিনি ধুনীয়াকৈ দেখা যায় মাই ডিয়াৰ এইফালে চাওক চাওক ইমান ধুনীয়া আৰু ওচৰৰ পৰা চালে ইমান ধুনীয়া লাগে সেইটো ষ্টেজ আৰু এইটো হৈছে ষ্টেডিয়াম ইয়াৰ পৰা বহি গোটেইখিনি পৰিৱেশ চোৱা যায় যিমান পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ দেখিছে সেইটো ইমান ধুনীয়া এটা গেট সজাই থৈছে এয়া চাওক ইয়াত কিছুমান বহাৰ কাৰণে সুবিধা কৰি দিছে যাতে ষ্টেজত ফাংচন হোৱাৰ সময়ত ভালকৈ উপভোগ কৰিব পাৰে এয়া এইটো হৈছে গেট গেটটো ইমান ধুনীয়াকৈ সজাইছে ফুলেৰে চাওক দেখিবলৈ খুব ধুনীয়া হৈছে এয়া আমি গেটৰ ভিতৰফালে গৈ আছোঁ সঁচাকৈ ইমান ধুনীয়া এটা পৰিৱেশ আপোনালোকে আহক উপভোগ কৰক খুবেই ভাল পাব এইটো হৈছে ষ্টেজ আৰু এইবিলাক হৈছে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে খেলাৰ কাৰণে কিছু সুবিধা কৰি দিছে চাওক ইয়াত
আপোনালোকক যিমান পাৰিলো দেখুৱাবলৈ চেষ্টা কৰিলো এতিয়া ভিডিওটো সমাপ্ত কৰো আজিলৈ আহিছো পিছত লগ পাম বাই বাই